বন্ধুসকল আজি মই আপোনালোকৰ মাজলৈ এটা ভিডিঅ' লৈ আহিছোঁ সেইসকলৰ বাবে যিসকলৰ চৰকাৰী ঘৰৰ তালিকাত নাম আছে। আজিৰ এই ভিডিঅ'টো চৰকাৰী ঘৰৰ ফাৰ্ষ্ট লিষ্ট ছেকেণ্ড লিষ্ট অৰ্থাৎ যিসকলে ফাৰ্ষ্ট ইনষ্টলমেণ্টৰ টকা পাইছে আৰু যিসকলে ছেকেণ্ড ইনষ্টলমেণ্টৰ টকা পাইছে সেইসকলৰ বাবে। বন্ধুসকল পঞ্চায়তে ঘৰৰ টকা দিয়াৰ ক্ষেত্ৰত বহুতো ধৰণে ঠগি আছে, হয়তো বহুতো মানুহে এই কথা নাজানে। বন্ধুসকল আপুনি আমি পোৱা চৰকাৰী ঘৰখন 1,30,000 টকাৰ নহয় 1.5 লাখ টকাৰ ঘৰ অৰ্থাৎ 1,50,000 টকাৰ ঘৰ। পঞ্চায়তে 1,30,000 টকা দি বাকী 20,000 টকা কিদরে আপনার টকিব পারে, আপনি ইয়ারপরা কেনেকৈ রক্ষা পাব পারিব, বা আপনি যখন ঘর পাব এই ঘরখনৰ সম্পূর্ণ 1.5 লাখ টকা পাবলৈ কি কি করব লাগিব। বন্ধুসকল যদিহে আপনি এই কথাত এতিয়া অবগত নহয় তেন্তে আপনি 1,30,000 টকা পাব, বাকি 20,000ৰ পৰা 22,000 টকা আপনি নাপায়। তো আজি মই এই ভিডিওটোৰ জৰিয়তে সম্পূর্ণখিনি প্রসেস দেখুৱাম, আপোনালোকে কি করব লাগিব, কেনেকুৱা ধরনের চাব লাগিব যে পঞ্চায়তে আপোনালোকক টগি আছে নে নাই, কিদরে আপনি সম্পূর্ণখিনি প্রসেস চাব লাগিব, এই বিষয়ে আজি মই এই ভিডিওটোৰ জৰিয়তে দেখাই দিম আপোনালোকে। আজিৰ এই ভিডিওটো প্রথমৰ পৰা শেষলৈ চাই থাকিব। যদি ইউটিউবত চাই আছে আরিয়ান LLB সাবস্ক্রাইব করিব, আর যদি ফেসবুকত চাই আছে আমার পেজ লাইক করিব। ভিডিও স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক। বন্ধুসকল চাওক মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দি দিম, আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰি ল'ব। ভিডিঅ' ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই ৱেবছাইটটোলৈ আহিব। এইটো হ'ল প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ যিটো ঘৰৰ মেইন ৱেবছাইটটো। তো এই ৱেবছাইটটোত অহাৰ লগে লগে ইয়াত আছে ষ্টেক হোল্ডাৰ, ইয়াত আপোনালোকে ষ্টেক হোল্ডাৰত ক্লিক কৰিব লাগিব আৰু ইয়াত আহিব IOI PMYG বেনিফিচিয়াৰী, আপোনালোকে ইয়াৰ ওপৰত ক্লিক কৰিব লাগিব। চাওক ইয়াৰ ওপৰত আপোনালোকে যেতিয়া ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপুনি এই পেজখনলৈ আহিব য'ত ইয়াত লিখা আছে রেজিস্ট্রেশন নাম্বার, আপনাদের ইয়াত ক্লিক করব লাগিব আৰু ইয়াত আপুনি এই 9 ডিজিটৰ নাম্বাৰটো এন্টাৰ কৰিব লাগিব। তো বন্ধুসকল 9 ডিজিটৰ নাম্বাৰটো হল আপোনাৰ যেটো ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, সেই নাম্বাৰটো, এই নাম্বাৰটো যদিহে আপোনাৰ হাতত আছে আপুনি এইটো ইয়াত সাবমিট কৰি চাব পাৰিব। যদি আপুনি হাতত এইটো আপোনাৰ হাতত নাই তেন্তে এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো কেনেকৈ উলিয়াব লাগিব সেই বিষয়ে মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত আন এটা ভিডিঅ' লিংক দি দিম, আপোনালোকে সেই লিংকটোত ক্লিক কৰি আপোনালোকে চাই ল'ব যে আপোনাৰ ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো কেনেকৈ উলিয়াব লাগিব। তো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো যদিহে আপোনাৰ হাতত আছে তেন্তে আপুনি কি কৰিব লাগিব, ইয়াত এন্টাৰ কৰি ইয়াত সাবমিটত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি সাবমিটত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনাৰ ঘৰৰ সম্পূৰ্ণখিনি ডিটেইলস আহি যাব। অলপ তলফালে স্ক্ৰল ডাউন কৰিব, কৰাৰ লগে লগে চাওক ইয়াত আহিব MGNREGA জব কাৰ্ড নম্বৰ, আপুনি এই নাম্বাৰটো কপি কৰি ল'ব। এই নাম্বাৰটো আপুনি কপি কৰি কি কৰিব লাগিব, মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত আন এটা লিংক দি দিম, যিটো লিংক দিম জব কাৰ্ড কেনেকৈ চাব পাৰি সেই জব কাৰ্ডৰ ৱেবছাইটটোৰ লিংক দি দিম, আপোনালোকে সেই লিংকটোত ক্লিক কৰি ল'ব। সেই লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এইখিনি লৈ আহিব য'ত লিখা আছে জেনেৰেট ৰিপৰ্টছ, আপোনালোকে ইয়াত জেনেৰেট ৰিপৰ্টছত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত আহিব ষ্টেটৰ নাম, আপুনি আপোনাৰ আসাম সিলেক্ট কৰিব। কৰাৰ লগে লগে ইয়াত আহিব লগইন ফ্ৰেম, আপুনি আপোনাৰ ফাইনেন্সিয়েল ইয়াৰ সিলেক্ট কৰিব লাগিব। ইয়াত আপুনি আপোনাৰ ডিষ্ট্ৰিক্টৰ নাম সিলেক্ট কৰিব লাগিব, আপোনাৰ ব্লকখনৰ নাম, উন্নয়ন খণ্ডখনৰ নাম সিলেক্ট কৰিব লাগিব আৰু ইয়াত পঞ্চায়তখনৰ নাম সিলেক্ট কৰিব লাগিব আৰু ইয়াৰ পিছত লগে লগে ইয়াত আছে প্ৰচিড, আপুনি প্ৰচিডত ক্লিক কৰিব লাগিব। চাওক প্ৰচিডত ক্লিক কৰাৰ লগে লগে ইয়াত আহিব জব কাৰ্ড ৰেজিষ্ট্ৰেশ্যন, জব কাৰ্ড এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰাৰ, ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ পঞ্চায়তত যিমানকেইখন জব কাৰ্ড আছে সম্পূৰ্ণকেইখনৰ নাম ওলাই আহিব। তেতিয়া আপুনি কি কৰিব লাগিব, ইয়াত যদি লেপটপত চাই আছে বা কম্পিউটাৰত চাই আছে তেন্তে আপুনি ইয়াত কণ্ট্ৰল F ক্লিক কৰিব। যদি মোবাইলত চাই আছে তেন্তে আপোনাৰ মোবাইলৰ ইয়াত গুগল ক্ৰোমৰ যিটো 3 ডট আছে ইয়াত 3 ডটত ক্লিক কৰিব ৰাইট চাইডত আৰু ইয়াত ফাইণ্ড প্লেচত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এই বক্সটো আহিব, আপুনি ইয়াত আনি এই জব কাৰ্ড নাম্বাৰটো পেষ্ট কৰি দিব। এইটো পেষ্ট কৰাৰ লগে লগে ইয়াত এটা জব কাৰ্ড নাম্বাৰ শ্ব' হৈছে, ইয়াত লিখা আছে আব্দুল হান্নান, এনেকুৱা আপোনাৰ জব কাৰ্ড নাম্বাৰটোৰ এগেইনষ্টত নামটো মিলিছে নে নাই এইটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এই জব কাৰ্ডখনৰ ডিটেইলছ চাব যে এই জব কাৰ্ডখন কাৰ হয়, ঘৰৰ বেনিফিচিয়াৰীজনৰ নামৰ জব কাৰ্ড হয় নে বেলেগ মানুহৰ জব কাৰ্ড হয়। যদি দেখে আপুনি এই জব কাৰ্ডখন ঘৰৰ বেনিফিচিয়াৰীৰ জব কাৰ্ড নহয়, বেলেগ মানুহৰ জব কাৰ্ড ইয়াত দিয়া আছে তেন্তে সেই জব কাৰ্ডখনত গৈ পঞ্চায়তত আপোনাৰ ঘৰৰ যিখিনি ঘৰৰ টকা, আপুনি 1,30,000 টকা আপোনাৰ একাউণ্টত পাব আৰু এই জব কাৰ্ডখন যিজন মানুহৰ নামত আছে সেই মানুহজনৰ নামত গৈ সোমাব 20,000 টকা। তো বন্ধুসকল পঞ্চায়তে ইয়াত এটা সুযোগ লৈ লৈছে যে আপোনাৰ ঘৰৰ টকা 1,30,000 টকা আপোনাৰ একাউণ্টত দিয়া আছে আৰু বাকী টকা বেলেগ মানুহৰ জব কাৰ্ড লিংক কৰাই সেই জব কাৰ্ডত সোমোৱাই পঞ্চায়তে আত্মসাত কৰি আছে। তো বন্ধুসকল এই ক্ষেত্ৰত আপুনি বহুতো কেয়াৰফুল হৈ যাওক, যদি পঞ্চায়তে কোনো ধৰণে আপোনাক এনেকুৱা টগি আছে তেন্তে আপুনি লগে লগে পঞ্চায়তত যাওক, গৈ আপুনি কমপ্লেইন কৰক, বা যদি পঞ্চায়তে কথা নুশুনে তেন্তে আপোনাৰ ব্লক অফিচত গৈ আপুনি লিখিত এপ্লিকেশ্যন দিয়ক বিডিঅ'ৰ ওপৰত ওচৰত যে আপোনাৰ ঘৰত টকা এনেকুৱা ধৰণে এইসকলে টগি আছে। তো বন্ধুসকল ইয়াত বহুতো এটা ফেক্ট ওলাই যায়। তো বন্ধুসকল পঞ্চায়তে ইয়াত সুযোগ লৈ বহুতো ডাঙৰ এটা দুৰ্নীতি কৰি আছে, সেই কথা বহুতো মানুহে নাজানে। তো যদিহে আপুনি চৰকাৰী ঘৰৰ টকা এতিয়া পাই আছে তেন্তে আপুনি অলপ সাৱধান হৈ এইটো চেক কৰি লওক যে আপোনাৰ টকা আপোনাৰ জব কাৰ্ডত গৈ আছে নে বেলেগ।
বেলেগৰ জব কাৰ্ডত গৈ আছে। যদি ইয়াত দেখে নিজৰ জব কাৰ্ড লিংক কৰা আছে তেন্তে গম পাব যে আপোনাৰ নিজৰ জব কাৰ্ড আপোনাৰ একাউণ্টত সোমাব, নহলে আপুনি এই বিষয়ে এতিয়া প্ৰতিবাদ কৰক, নহলে পৰৱৰ্তী সময়ত আপোনাৰ টকা আৰু নাপায়। তো বন্ধুসকল, যদি এই ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, আৰু বন্ধুসকল এই ভিডিঅ'টো দুখীয়া মানুহৰ স্বাৰ্থত, দুখীয়া যিসকল মানুহে ঘৰ পাই আছে, বেনিফিচিয়াৰীসকলৰ স্বাৰ্থত যিমান পাৰে সকলোলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। বন্ধুসকল, আৰিয়ান এলএলবি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজিলৈ ইমানেই, বাই বাই।